জড়িয়তে আপোনাৰ সব আটাইৰে জড়িয়তে ভাগৱত প্ৰেমী সমগ্ৰ অসমবাসীৰ শিৰচনত আমি আদৰণি সমিতিৰ সমূহ কৰ্মকৰ্তা বিষয়বাই সেৱা জনাইছোঁ। ভক্তিভৰা শ্ৰদ্ধাৰে দুটিমান কথা অৱগত কৰিব বিচাৰিছোঁ। আমি এই অঞ্চলৰ সমূহ সেইসমূহ যুৱক আছিল, আজি বয়সস্থ হ'ল। আজি শিশুসকলক লৈ পেলাই আমি 24 বছৰীয়া ভাগৱতৰ 4 দিনীয়া কাৰ্যসূচী আৰম্ভ কৰিছোঁ। ইয়াৰ মাজতে আমি ভালে অসমৰ ভালে সংখ্যক ভাগৱতৰ ব্যাখ্যাকাৰ আৰু ব্যাখ্যাকাৰৰ লগতে পাঠকক আমি নিমন্ত্ৰণ কৰিছোঁ। আমাৰ কাৰ্যসূচীত আপোনালোকে পাব মৰিয়নীৰ পৰা আমাৰ এটি ভাল মৰিগাঁৱৰ পৰা এটি ভাল দল আহিব দিহানামৰ। এটা কথা আপোনালোকক অনুৰোধ জনাম যে এই 24 বছৰ পাৰ হোৱাৰ লগতে আমি এবছৰীয়া কাৰ্যসূচীৰে আমি 25 বছৰ ৰূপালী জয়ন্তী কাৰ্যসূচীলৈ আমি আগবাঢ়িম। তাৰ বাবে আটাইৰে পৰা বিচাৰিছোঁ আশীৰ্বাদ আৰু সহযোগিতা। সদৌ অসম ভাওনা সমাৰোহৰ লগতে সদৌ অসম দিহানাম আৰু লগতে অন্যান্য কাৰ্যসূচী আমাৰ থাকিব। গুৰুজনাৰ সৃষ্ট সকলো বস্তু আমি সন্নিৱিষ্ট কৰিবৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিম। গতিকে এই গোটেই কাৰ্যসূচীতে আপোনালোকৰ সহায় সহযোগিতাৰ লগতে সুন্দৰ দিহা পৰামৰ্শ আৰু সুশৃংখলিতভাৱে চলাই যাবৰ বাবে প্ৰভু ভগৱন্তৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ। কৃষ্ণ শংকৰ গুৰু Bumba. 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 Bumba.